হয় কেঁচা পাচলিৰ মূল্য বৃদ্ধিয়ে জলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক আৰু এই মুহূৰ্তত মই উপস্থিত আছো গোৱালপাৰা চহৰৰ নতুন বজাৰত এখন কেঁচা পাচলিৰ বজাৰত দৃশ্য প্ৰথমতে দেখুৱাম নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক প্ৰতিটো সামগ্ৰীৰ ইতিমধ্যে মূল্য বৃদ্ধি আপুনি বজাৰত আহিলে এশবাৰ ভাবিব লাগিব কিয়নো 100 টকাৰ তলত আপুনি পাচলি কিনিবলৈ নোৱাৰিব কিছু গ্ৰাহক আছে পুৰা আপোনাৰ তাত আহিছোঁ কেনেকুৱা বজাৰৰ দাম কেনেকুৱা বজাৰৰ দাম বহুত চৰা দাম একদম বহুত একদম অসুবিধা হয় তাৰ কিনাই নাযায় একদম মানে কমিলে ভাল হয় এই বেঙেনা এতিয়া 80 টকা হৈ আছে নাই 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 ফুলকবিও নাই বেঙেনাও নাই বান্ধাকবি অলপ কম আছে আৰু মূলা কম খালি বাকী এতিয়াতো জিকা টিকা খুৱাই নাযায় বুঢ়া হৈ গৈছে চব মানে জুই লগা জুই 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 বজাৰ জুই একদম পুৰা জুই বজাৰ কৰিলে বেগ ভৰ্তি নহ'ব আপোনাৰ এনেকুৱা হৈছে লেবু 20 টকা জৰা আমি ইতিমধ্যে গ্ৰাহকৰ যি মনৰ ভাষ্য ইতিমধ্যে শুনালোঁ কিয়নো 100 টকাৰ তলত আপুনি কোনো পাচলি নাপাব আৰু প্ৰতিটো সামগ্ৰীৰে ইতিমধ্যে জুই চাই দাম হোৱা পৰিলক্ষিত হৈছে কিছু ইয়াত বিক্ৰেতা আছে প্ৰত্যেকৰ মনত কথা পাতিব বিচাৰিম দাদা আপোনাৰ তাত আহিছোঁ অকণমান দাম শুনি কওকচোন কেনেকুৱা কবি কি কবি বন্ধাকবি বন্ধাকবি 40 টকা কেজি বেছি আছোঁ ফুলকবি বেছি আছোঁ 100 টকা ভাল ফুল যিবিলাক 100 টকা কেজি ফুল বেছি আছোঁ বৰ্তমান ধৰক না 50 টকা কেজি 60-50 এনেকুৱা আৰু কি বেঙেনা কোৱালিটি লৈ দাম আছে 60-70-80-100 মাল লৈ দাম বেলেগ বেলেগ মাল বেলেগ বেলেগ দাম ভাতকেৰেলা আছে বৰ্তমান 100 টকা কেজি 90 টকা কেজি জলকীয়া আজিৰ বজাৰটো বহুত আজি বজাৰ 200ৰ পৰা 160 টকা কেজি বহুত দাম জলকীয়া আজি নহৰু বিক্ৰী হৈ আছে আপোনাৰ 280 টকা 300 টকা কেজি আদা নতুনবিলাক 100 টকা কেজি পুৰণিবিলাক 160 টকা কেজি 150 টকা কেজি এনেকুৱা স্কোৱাচ খোলা 40 টকা কেজি বিক্ৰী হৈ আছে গাজৰ আজি বজাৰ 200 টকা কেজি 180 টকা কেজি এনেকুৱা আজিৰ বজাৰ বিনস আছে 160 পৰা 120 লয়েষ্ট টিকা 50 টকা কেজি ফুল ক'লো 50 টকা কেজি বেঙেনাটো ক'লোৱে আপোনাৰ বেঙেনা সেই 60 পৰা 100 টকা লাগে বেঙেনা কোৱালিটি লৈ বিলাহী 60 টকা কেজি দিব পাৰিছোঁ পালে 300 পাই লওঁ এনেকুৱা অৱস্থা হৈছে আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰত যে কেঁচা পাচলি দাদা কেনেকুৱা বজাৰৰ দাম কেনেকুৱা বজাৰৰ দামটো বৰ্তমান একদম জুই চোৱা দাম মানে কোনো বস্তুৰে দাম কম নহয় জ্বালা ল'ব গ'লে সেইটো 140-130 কেজি কি ল'ব যিটোৱে ল'ব খোজে সেইটোৱে দাম বেছি মানে মাথা মাৰা হৈ গৈছে মানে বৰ্তমান অৱস্থা খুবেই ভয় দাম বহুত বাঢ়িছে ভয় লাগে এতিয়া এনেকুৱা অৱস্থা নহয় নহয় 500 টকাত একোৱেই নহয় আপুনি মোনাখন নভৰবই 500 টকাত পানী লওঁ এটা ল'ব 60-70 টকা কেজি এটাই ল'ব 60-70 টকা জিকা ল'ব গ'লে 80 টকা কেজি নাই নাই 100 টকাৰ একোৱেই নহয় জ্বালা 1 পোৱামান ল'লে 30-40 টকা লাগি যায় আৰু বিলাহী 70-80 টকা কেজি কোনটো ল'ব মোৰ অসুবিধাত পূৰা আছে এই আমি গোৱালপাৰা চহৰত যি নতুন বজাৰৰ দৃশ্য দেখুৱাই আছোঁ ইতিমধ্যে যি গ্ৰাহকৰ ভাষ্য আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক শুনালোঁ বা যি বিক্ৰেতাই বিক্ৰেতাৰ ভাষ্য আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক প্ৰতিটো সামগ্ৰীৰ যি মূল্য বৃদ্ধিয়ে ইতিমধ্যে জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক আৰু আমি গ্ৰাহকৰ বা আমি ভাষ্য ইতিমধ্যে নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক শুনালোঁ মই পুনৰ কৈছোঁ কেঁচা পাচলিৰ মূল্য বৃদ্ধিয়ে জলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ যি কেঁচা পাচলিৰ বজাৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ